सरकारी आसनिये दुकिनु पुआ बरखेतिर एहाल दम्पतिर दुर्विहह जीवन गाथा थाकिबलै नाय गृह माथाउरिते लैसे आश्रय भिक्षामागी प्रवर्ताइसे पेट राज्य तथा केन्द्रीय सरकारे जनसाधारणर कल्याणर अर्थे नितौ न न आँचनि प्रस्तुत करि आहिछे जदिओ अद्यापि सरकार कोनो अबिलाषी आँचनिये ढुकि नोपोवा बरखेतिर एटि दुर्भोगीया परियालर करुण गाथाई हतशकित करि तुलिछे पथचारीक प्रश्न उत्थापित हैछे दरिद्र लोकर बाबे सरकारे प्रस्तुत करा आँचनिर सुफल पाई कोने जियाइ थकार दुर्बार हेपाह कुहिरखा दम्पती हाले जलसम्पद विभागर माथौरिये हेह आश्रयस्थल हिसाबे बाछि लैछे नलबारी जिलार बरखेतिर राजसक्टर अंतर्गत सतेमारी गांवर एहाल दुर्भोगिया दम्पतिर जीवन परिक्रमाय व्यथित करि तुलिछे प्रत्यक्षदर्शी एकहस्तिन घुगा गांव पंचायतर अंतर्गत पश्चिम सतेमारी गांवर हाथी उर्दर नारायण दास आरु तेओर दुर्भोगिया पत्नीर करुण जीवन संग्रामे हृदय गलाव परा नाय जनप्रतिनिधि किंबा राजनैतिक नेता पाली नेतासकलर प्राप्त खबर अनुसरी चल्लिश बसर पूर्वे कामरूप जिलार दक्षिणपारर कोनो प्रांतर परा नारायण दासे सतेमारी गांवलै आहि गांवखनर मत्स्यजीवी लोकसकलर हते बास करिबलै आरम्भ करे बिहाल ब्रह्मपुत्रर दातिकाहरिया गांवबाहिर सहिते महाबाहुत मत्स्य शिकार करि साधारण जीवन अतिबाहित करिबलै लय नारायण दासे परवर्ती समयत गांवखनरे पद्मा दासक पत्नी हिसाबे आकुआलि लय गांवखनर राजहुवा काली मन्दिरर सन्मुख भागत पद्मा दासर आत्मीय एगराकीर भूमित বাহকগৃহ সাজি অস্থায়ীভাবে থকা নারায়ণ দাসে পরবর্তী সময়ত দুই কন্যা সন্তানের পিতৃ হয় দুয়োগৰাকী কন্যার বিবাহৰ পিছত ক্রমাৎ নিসংগতাই আগুচি ধৰা দম্পতি হালে লাহে লাহে বয়সৰ ওচৰত হাৰ মানিবলৈ ধৰে দুবছৰ পূৰ্বে হঠাতে স্তব্ধ হৈ পৰে পত্নী ৰিপিট দুবছৰ পূৰ্বে হঠাতে স্তব্ধ হৈ পৰে পত্নী পদ্মা দাসৰ জীৱন সংগ্ৰাম কোনো কাৰণবশতঃ পত্নীয়ে চকুহালেৰে পৃথিৱীৰ পোহৰ দেখাৰ পৰা বঞ্চিত হ'বলগীয়া হোৱাত স্তব্ধ হৈ পৰে পদ্মা দাসৰ চলনফুৰণ তদুপৰি যিডোখৰ ঠাইত দীৰ্ঘদিনে অস্থায়ীভাৱে বাহৰ পাতি আহিছিল সেই ঠাইডোখৰত এইবেলি পানীৰে উপচি পৰাত আলৈ আথানিৰ সৃষ্টি হয় দম্পতীহালৰ বিগত চাৰি পাঁচ মাহ পূৰ্বে দম্পতীহালৰ আলৈ আথানি দেখি অঞ্চলটোৰ কেইবাগৰাকী মানৱ দৰদী যুৱকে দম্পতীহালক পানীৰ মাজৰ পৰা উদ্ধাৰ কৰি আনি জলসম্পদ বিভাগৰ মাথাউৰিত আশ্ৰয় প্ৰদানৰ সুবিধা কৰি দিয়ে শেহতীয়াভাৱে মাথাউৰিতে সৰু জুপুৰি এটাত আশ্ৰয় লৈ থকা নাৰায়ণ দাসে দুৰ্ভগীয়া পত্নীক আশ্ৰয়স্থলীত এৰি ভিক্ষা মাগিবলৈ আৰম্ভ কৰে অঞ্চলটোৰ বিভিন্ন ঠাইৰ পৰা ভিক্ষা মাগি আনি পেট প্ৰৱৰ্তাইছে দম্পতীহালে উল্লেখ্য যে দম্পতীহালে এনেধৰণে কৰুণ জীৱন সংগ্ৰাম কৰি অহা সত্ত্বেও আজি কুপতি পঞ্চায়ত প্ৰতিনিধি কিংবা ৰাজনৈতিক নেতা পালি নেতাসকলৰ কৃপা দৃষ্টি কৰা নাই দুৰ্ভগীয়া পৰিয়ালটিৰ ওপৰত আনকি চৰকাৰৰ কোনো আঁচনিয়ে ঢুকি পোৱা নাই এই লোকসকলক বিনামূলীয়া বিদ্যুৎ সেৱাৰ পৰা বঞ্চিত নাৰায়ণ দাস যে এই গৰীব ঘৰ এই ঘৰত মঠাউৰিৰ ওপৰতে আছে যে ইমান ডাঙৰ ডাঙৰ আঁচনিবিলাক পাই আছে গৰীব মানুহগিলা পাব লাগে না নালাগে এইবিলাক মানুহ যদি আঁচনি নাপায় এতিয়া চৰকাৰৰ কিয় শিকিব লাগে এনেকুৱা চৰকাৰ থকাতকৈ নাথাকে লাভ এই গরিব মানুহ যদি নাপে এটা বস্তু এইগুলা মানুহ মাছ মারি খায় দিনে আমি নিজে নদীত লাগ পাওঁ আমি নদীত তেওঁক দেখাই পাই থাকোঁ সদায় মাছ মাৰিব যায় মাছ মাৰি আহি পেলাই এই চকত চারটামান মাছ বিক্রী করি পেলাই আজি খাই পেলাই পানি উঠি পেলাই আজি ক'ত নদীর এটা ক'ত মঠাউরির ওপৰত আছে এওঁলোকে কিবা পাবা লাগে না নাই কোনো আঁচনি পোৱা নাই কোনো আঁচনি পাওয়া নাই বা আজি এই কিবা দিছি কিবা কাৰণে বহুত কিবা কাৰণে আঁচনি আছে এইবিলাক আঁচনি এটা আঁচনি পাওয়া নাই এওঁলোকে পাবা লাগে না নাই বেলেগতো বাদ দি ঘৰ এটা পাব লাগে ঘৰ এটা নাই দেখিছে কি জাপুৰি ঘৰ বান্ধি পেলাই মঠাউৰিৰ ওপৰত আছে ইয়াতকৈ আৰু দুখ লগা কিবা কথা আছে নেকি তেওঁলোকৰ নাৰায়ণ দাস তাৰমানে এনেকুৱা হেৰিত পৰিছে তাৰমানে সেইফালে এক ঘৰত আছিল বেলেগৰ মাটি কিন্তু তাৰ পৰাই খেতছে আৰু খেত দিয়াৰ পিছত উপায় নাই ৰাস্তা ধৰি থাকিব লাগিব পানী চানি উঠিছিল ঘৰত বেলেগৰ মাটিত আছিল যাতে দেউ খেতছে তাৰ পিছত তোমাৰ তাতে ৰাস্তাত আমি কেইটামান চলি লগ লাগি আৰু এই নাৰায়ণ দাসক থাক পা জাগা হেৰি কৰি দিলোঁ আমি লগৰ হেৰি হিচাপে তাৰপিছত তোমাৰ যায় আৰু বাহিৰতো একো নাপায়ে চৰকাৰী বস্তু একো নাইয়ে এনে কিবাকে তাৰমানে ৰোডে চোডে যায় আৰু দহ পাঁচ টকা যোনী যেনেকৈ দিয়ে সেনেকৈ চলি আছে কিবাকে কিমান দিন হ'ল ইয়াতে থাকিব মোটামুটি হ'লেতো ছয়মাহ হ'ল আৰু নাই নাই ছোৱালী আছে কিন্তু ছোৱালী বিয়া দিছে ইয়াতে খবৰো নলয় ছোৱালী
খাই আছে এই ৰোডত যাই কিনে দুই এক টকা খুজি আনি আছে, সেই দি আৰু চলি আছে দুটা কিবা। নাই নাই আকৌ নাই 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 ক'ত খবৰ লৈছে লোৱাই নাই। আমি আমি লৈ এনাই চেংৰা চলি হিচাপে আৰু দুই এক টকা হেৰি কৰি দিওঁ, লাইনটো দেখে দিওঁ আৰু। আমিও তাতে গরিব মানুষ, আমি তো দিব নোৱাৰো না। সতেমারি কি পঞ্চায়েত পড়ে? এখন পঞ্চায়েত ঘগা পঞ্চায়েত। কোন পঞ্চায়েতৰ প্ৰতিনিধি খবৰ লৈ নাই? প্ৰেসিডেণ্ট নাই নাই আহা নাই, কোনো খবৰ নাই। মুকালমুৱাৰ পৰা ফুৰজিৎ পাঠক, ডিজিটেল নিউজ আসাম।